नमस्कार मैं डॉक्टर विदुल मारकार डिस्ट्रिक्ट माइक्रोबायोलॉजिस्ट अर्थात जिला अनुबंधित आज जी विषय आलोचना कर विषय ऊपर मोर सबसक्राइबार बंधु मिनती पात्रे मोर आगर भिडिओत कमेन्ट कर आपनर जी क्या रोग सम्पर्के प्रश्न आछे बा मोर यूट्यूब चैनल सम्पर्के जिकोनो धৰণৰ दिहा परामर्श आछे अनुग्रह कर कमेन्ट कर जानाबो मैं एगराकी माइक्रोबायोलॉजिस्ट हिसाबे एगराकी अणुजीवविद हिसाबे तार यथोपयुक्त उत्तर दिबोले जत परिमाणे चेष्टा करिम। आहक आज भिडिओ आरम्भ करूँ। आज मैं आलोचना करूँ টোপনিৰ বিষয়ে। एगराकी व्यक्तिये किमान समय तेखर बयस अनुयायी किमान समय तेखते টোপনি मरा उचित और तेखर बयस अनुयायी किमान समय तेखते हुआटो प्रयोजनीय। एगराकी व्यक्तिर यदि টোপনি खूब पातल है ठीकमते টোপনি নহয় तेतियाह'ले तेखते की समस्या हब पारे। एगराकी व्यक्तिर यदि টোপনি गभीर बहुत अतिपात तेखते টোপনি लागिये थाके बहुत টোপনি मारिब तेतियाओ तेखतर किबा समस्या हब पारे नेकि আজি এই सम्पर्के आमि आलोचना करूँ। गवेषणार पर यू गम पा गई है जो एगराकी व्यक्ति টোপনি खूब पातल है ठीकमते টোপনি नहय देहत तेखर मगजु तेखर हर्मोनर देहर हर्मोनসমূहर ऊपर एक विरूप प्रभाव परिब पारे जार फल व्यक्तिगराकी नाना धৰণৰ समस्या भोग কৰিব পাৰে বা নানা ধৰণৰ সমস্যা হ'ব পাৰে। হাৰ্টৰ অসুখে কওক আপোনাৰ ৰেছপিৰেটৰী অসুখে কওক আপোনাৰ বা আপোনাৰ হৰমনৰ ইমবেলেন্সসমূহৰ কথাই কওক আপোনাৰ থাইৰয়ডৰ সমস্যাৰ কথা কওক বা মাছল স্কেলেটেল ডিছঅৰ্ডাৰৰ কথা কওক বা ৰেছপিৰেটৰী ডিছঅৰ্ডাৰসমূহৰ বিষয়ে কওক এনেকুৱা ধৰণৰ সমস্যা এগৰাকী ব্যক্তি ভুগিব পাৰে। ঠিক একেধৰণে যদি সেই ব্যক্তিগৰাকী অতিপাত টোপনি হয় ব্যক্তিগৰাকী অতিপাত টোপনি আহি থাকে তেতিয়াহ'লেও যাক কোৱা হয় হাইপাৰছমনিয়া বুলি কোৱা হয় এনেকুৱা ধৰণৰ সমস্যা হ'লেও এগৰাকী ব্যক্তি আপোনাৰ বিভিন্ন ৰোগত আক্ৰান্ত হ'ব পাৰে। যেনে থাইৰয়ডৰ সমস্যা হওক হাৰ্টৰ সমস্যা কওক আপোনাৰ ডিপ্ৰেশ্যন কওক এংজাইটি কওক স্মৃতিশক্তিৰ সমস্যা হওক এনেকুৱা ধৰণৰ সমস্যাসমূহ ভোগ কৰিব পাৰে। এগৰাকী ব্যক্তি কিমান সময় হোৱাটো প্ৰয়োজনীয়। প্ৰথম কথা যদি এটা এগৰাকী বেবী জন্মদিনৰ পৰা 3 মাহ হৈ 3 মাহলৈ এগৰাকী বেবী 14 পৰা 17 ঘণ্টাত হোৱাটো খুবেই প্ৰয়োজনীয়। ঠিক একেধৰণে 4 পৰা 12 মাহীয়া বেবী এটাৰ অৰ্থাৎ এবছৰলৈ 4 মাহৰ পৰা এবছৰলৈ 12 পৰা 16 ঘণ্টা হোৱাটো খুব প্ৰয়োজনীয়। ঠিক এবছৰৰ পৰা 2 বছৰ বয়সলৈ 11 পৰা 14 ঘণ্টা হোৱাটো খুব প্ৰয়োজনীয়। 3 বছৰৰ পৰা 5 বছৰলৈ 10ৰ পৰা 13 ঘণ্টা হোৱাটো খুবেই প্ৰয়োজনীয় দৈনিক আৰু 9ৰ পৰা 12 বছৰলৈ 9 ঘণ্টাৰ পৰা 12 ঘণ্টা দৈনিক হোৱাটো খুবেই প্ৰয়োজনীয়। 13 বছৰৰ পৰা 18 বছৰলৈ আপোনাৰ 8ৰ পৰা 10 ঘণ্টা হোৱাটো খুবেই প্ৰয়োজনীয়। 18 ধৰণৰ যিসকল ব্যক্তি আছে তেখেতসকলে দৈনিক ৰাতি কমেও 7 ঘণ্টা হোৱাটো খুব প্ৰয়োজনীয়। দৈনিক ৰাতি কমেও 7 ঘণ্টা হোৱাটো খুবেই প্ৰয়োজনীয় 18 ধৰ ব্যক্তিসকলে। আজিলৈ এইখিনি। মই পৰৱৰ্তী পৰ্যায়ত এগৰাকী ব্যক্তি যদি টোপনি পাতল হয় তেখেতে কি কৰা উচিত কি ধৰণে সেই সমস্যাৰ পৰা নিজকে হাত খাই থাকিব পাৰিব সেই বিষয়ে কম টিপসমূহৰ বিষয়ে কম বা এগৰাকী ব্যক্তি যদি অতিপাত টোপনি হয় তেখেতে সেই সমস্যাৰ পৰা কেনেকৈ হাত খাই থাকিব পাৰিব সেই টিপসমূহৰ বিষয়ে কম। যিহেতু এটা ভিডিঅ'ত গোটেইখিনি কথা বহলাই কোৱাটো অলপ অসুবিধা হয় কাৰণ আজিকালি 10-15 মিনিট ভিডিঅ' এটা চাই থকাৰ কাৰো হয়তো সময় নাথাকে গতিকে মই 3টা ভাগত ভিডিঅ' কেইটা বনাম। পৰৱৰ্তী পৰ্যায়ত মই এগৰাকী ব্যক্তিৰ যদি টোপনি খুব পাতল হয় তেখেতে কি কৰা উচিত বা তেখেতৰ কৰিবলগীয়াখিনি ক'ম। ধন্যবাদ। নমস্কাৰ।